চেনেলৰ আপোনালোকক সকলোকে স্বাগতম জানাইছোঁ। মই সুৰভি, সুৰভি শইকীয়া হেন্দিক। আজি মই মোৰ ঘৰখন, সপোনৰ ঘৰখন কেনেদৰে সজাইছোঁ তাকে আপোনালোকক এবাৰ দেখুৱাবলৈ মন গ'ল। আহকচোন, আজি মোৰ আপোন ঘৰখন মই কেনেদৰে সজাই তুলিছোঁ তাকে আপোনালোকক এবাৰ দেখুৱাওঁ। এয়া মই এনেকৈ ৰাখিছোঁ, এয়া হোমমেড মই নিজৰ হাতেৰে বনাইছোঁ, এনেদৰে সজাইছোঁ। এয়া এইটো পিচ লিলি, ইয়াত এনেকৈ এইদৰে অকণমান ডিজাইন কৰি এনেকৈ দিছোঁ। ইয়াত এখন সৰু এখন ব্ৰাঞ্চাৰ ৰাখিছোঁ, ইয়াত ফুলকে দিছোঁ, এনেকৈ দুটা ফুলৰ কৰি ৰাখিছোঁ। এয়া এজোপা এনেকৈ পিচ লিলি ৰাখিছোঁ। আহক এতিয়া মোৰ ড্ৰয়িং ৰুমটো কেনেদৰে সজাইছোঁ চাব। তেনেকৈ বিশেষ তেনেকৈ সজোৱা নাই, মই চিম্পলকৈ ৰাখিছোঁ। প্ৰথমে মই আপোনালোকক চিনাক্ত কৰিছোঁ, এয়া মই শাহুমা, যিহেতু শাহুমা নাই সেইটো কাৰণে ইয়াতে ধূপ ধূনা চাকি জ্বলাওঁ মই। আৰু ইয়াত এটা ৰিভি কেবিনেট ৰাখিছোঁ সৰুকৈ, আৰু ইয়াত মই পূজা কৰোঁ ৰাতিপুৱা গধূলি। তলতে মই এজোপা মানি কাৰ ৰাখিছোঁ, আৰু এইখন তেওঁলোকে মই কিছুমান ফেমিলি ফটো ৰাখিছোঁ। ইয়াত মোৰ ল'ৰাটো যিহেতু যেতিয়া সৰু আছিলে তাৰ সৰু ফটো কেইখনমান ৰাখিছোঁ। আৰু ইয়াত মোৰ শহুৰ শাহুৰ আৰু দেৱৰ এনেকৈ আৰু মানুহজনৰ আৰু মোৰ ফেমিলিটোৰ এনেকৈ ফটো ৰাখিছোঁ। ইয়াত এনেকৈ দুজোপাৰ ফুল এনেকৈ সজাই ৰাখিছোঁ ফিল্ডতে। এইফালে ইয়াত ৱালতে অকণমান অকণমান ডিজাইন কৰি দিছোঁ। এয়া আমাৰ ভেকচিনৰ কাষতে এজোপা মালি প্লান গছ এজোপা ৰাখিছোঁ। অনলাইন চোফা আহিছোঁ, এই চোফা চোফা কাম বেড হয়, ইয়াত এজন মানে মানুহ বহিব পাৰে আৰু শুবও পাৰে। ইয়াত এইফালে এটা আলমাৰি ৰাখিছোঁ, এইখিনিটা আলমাৰি ৰাখিছোঁ। ইয়াত কুইণ্টাৰ হৈ আহিছোঁ কেতিয়াবা অকণমানি মাইনাটো পঢ়াবৰ কাৰণে। চিংগল বেড এখন ৰাখিছোঁ এইখিনিতে, আৰু এইফালে লেট্ৰিন বাথৰুম এটা আছে। Thank you.
সিম্পলকে ৰাখিছো।